নমস্কাৰ ছাৰ বাইদেউসকল, আন্তৰিক স্বাগতম জনাইছোঁ। দেশৰ লাখ লাখ ডিফেন্সৰ কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ দিবলৈ ওলাইছোঁ। ORP2 এৰিয়াৰক লৈ লাখ লাখ ডিফেন্সৰ কৰ্মচাৰীৰ বাবে বহুত দৰকাৰী এই ভিডিঅ'টো। ডিফেন্সৰ কৰ্মচাৰীয়ে অপেক্ষাৰ সৈতে সময় অতিবাহিত কৰি আছে যে কেতিয়া তেওঁলোকৰ একাউণ্টত ORP2ৰ টকাখিনি লাভ কৰিব। বহুতো পেঞ্চনভোগীৰ ইতিমধ্যে তেওঁলোকৰ ধৈৰ্য আৰু সময়সীমা পাৰ হৈ গৈছে যে শেষ পৰ্যন্ত সিহঁতৰ একাউণ্টত ORP2ৰ এৰিয়াৰৰ টকা সোমাব কি নাই, কিয়নো সিহঁতে আৰু চৰকাৰক ভৰসা কৰিব বিচৰা নাই। এই ক্ষেত্ৰত আমি আপোনালোকক ক'বলৈ ওলাইছোঁ যে আপোনালোকে বিচলিত নহ'ব বা চিন্তা নকৰিব। আপোনালোকৰ ORP2ৰ এৰিয়াৰৰ টকাখিনি আপোনাৰ একাউণ্টত সোমাব, কিয়নো বৰ্তমান প্ৰচেচিং দিলে হৈ আছে, সেই গতিকে সময় লাগি আছে, কিন্তু এয়া নিশ্চিত যে আপোনালোকে ORP2ৰ টকাখিনি লাভ কৰিব। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে আপোনাৰ একাউণ্টত পেঞ্চন ORP2ৰ টকাখিনি আহিব, সেই টকাখিনি কিমানকৈ পাব বুলি পেঞ্চনাৰসকলে জানিব বিচাৰে। আপোনালোকে ইতিমধ্যে স্ক্ৰীণত দেখিবলৈ পাইছে, তথাপিও ইয়াৰ ফৰ্মুলাটো আমি দেখুৱাবলৈ ওলাইছোঁ যে কেনেকৈ কেলকুলেশ্যন কৰা হ'ব। 2014ত যেতিয়া ORP2ৰ 1 দিয়া হৈছিল, তেতিয়া 2013ৰ মেক্সিমাম আৰু মিনিমাম আপোনাৰ যি পেঞ্চন আছিল সেয়া কেলকুলেশ্যন কৰি সেই হিচাপে আপোনাৰ নতুন বেচিক নিৰ্ধাৰণ কৰা হৈছিল। সেই গতিকে ছাৰ বাইদেউসকল, 2019ত যেতিয়া পেঞ্চনাৰসকলে দ্বিতীয়বাৰ 2019ত পেঞ্চন ৰিভাইজ কৰিবলৈ গৈ আছে, তাৰ বাবে 2018ৰ মেক্সিমাম আৰু মিনিমাম পেঞ্চন এই দুয়োটাৰ এভাৰেজ উলিয়াই 2019ৰ পেঞ্চন নিৰ্ধাৰণ কৰা হ'ব। তাৰমানে 2018ৰ মেক্সিমাম আৰু মিনিমাম পেঞ্চন এই দুয়োটাৰ এভাৰেজ উলিয়াই 2019ৰ বাবে 1 জুলাই 2019ৰ পেঞ্চন নিৰ্ধাৰণ কৰা হ'ব। সেইমতে আপোনাৰ এৰিয়াৰ দিয়া হ'ব। ইয়াতে আপোনালোকক 9,000 টকা বেচিক পেঞ্চন দেখা পাই আছে আৰু 8.50% ধৰি নতুন বেচিক নিৰ্ধাৰণ কৰা হৈছে, আৰু ইয়াৰ পাৰ্থক্য হৈছে এয়া চাওক 765 টকা। এই পাৰ্থক্য 1 জুলাই 2019লৈকে ধৰা হৈছে, আৰু এই 1 জুলাই 2019ৰ পৰা আপুনি 765 টকা বেছিকৈ পাবলগীয়া আছিল। এনেকৈ 37 মাহ অতিবাহিত হ'ল। বৰ্তমান জুন 2022লৈকে এনেকৈ 37 মাহ অতিবাহিত হ'ল। যদিহে জুন 2022লৈকে যদি এইখিনি মোকলাই দিলেহেঁতেন, তেনেহ'লে এতিয়ালৈকে 37 মাহ হ'লহেঁতেন, যিহেতু এতিয়া আৰু 2 মাহ পলম হ'ল। সেই গতিকে বৰ্তমান সময়ত আগষ্ট মাহ চলি আছে, আৰু সেই গতিকে আপোনালোকৰ এৰিয়াৰ যি পাব সেয়া 38 মাহ হৈছেগৈ। এতিয়া আমি যদি 38 মাহৰ পাৰ্থক্য উলিয়াওঁ, তেনেহ'লে 765 পূৰণ 38 মাহ, তেতিয়া আপোনালোকৰ বেচিকৰ কিমান পাৰ্থক্য হয় সেয়া ওলাব, লগতে ডিএৰ পাৰ্থক্য উলিয়াব লাগিব, কিয়নো ডিএ আপুনি পুৰণি বেচিক পেঞ্চন মতে পাব, কিন্তু নতুন ডিএ আপোনালোকে পাব লাগিছিল, কিয়নো 1 জুলাই 2019ৰ পৰা 30 জুন 2021লৈকে আমি ইয়াত আপোনাৰ যি পুৰণি বেচিক পে আছিল সেয়া আছিল 17%, আৰু এনেকৈ আপোনালোকে 17% ডিএ পাইছিল, আৰু এই নতুন বেচিক পে মতে 17% ডিএ পাব লাগিছিল। ঠিক তেনেদৰে জুলাই 2021ৰ পৰা ডিচেম্বৰ 2021লৈকে 31% ডিএ পাবলগীয়া আছিল। আনহাতে জানুৱাৰী 2022ৰ পৰা জুন মাহ 2022লৈ আপোনালোকৰ ডিএ হয় 34%, আৰু এনেকৈ এইটো আপোনাৰ বেচিকত পাবলগীয়া আছিল, যাৰ ফলত আপোনালোকৰ বেচিকৰ ডিফাৰেঞ্চ আমি এনেকৈ উলিয়ালোঁ। ঠিক তেনেদৰে ডিএৰ ডিফাৰেঞ্চখিনিও নতুন বেচিক পে মতে উলিয়াব লাগিব, যাৰ ফলত টোটেল এমাউণ্ট যোগ কৰিলে আপোনাৰ পেঞ্চন আৰু এৰিয়াৰ কিমান হ'ব সেয়া উলিয়াব পৰা যাব। আপোনালোকে বুজাৰ অৰ্থে এয়া
বেসিক পেনশনের উদাহরণ লৈছিল, সেয়েহে আৰু সেয়া কেনেকৈ উলিয়াব পাৰি? ইয়াত আমি 34 মাহৰহে ধৰিছিল, সেইবাবে বহুতে ভাবি আছে যে এয়া কেলকুলেশ্যনখিনি ভুল হৈছে, যাৰ ফলত আমি 34 মাহত ধৰিছোঁ, 38 মাহৰ ধৰা নাই। আপোনালোকে ইতিমধ্যে আৰু 2 মাহ পাৰ হৈ গ'ল, আগষ্ট মাহ চলি আছে, যদি আপোনালোকে এই 2 মাহ ধৰে তেনেহ'লে আপোনালোকৰ এৰিয়াৰ টকাখিনি ইয়াতকৈ বেছি হ'ব। লগতে আপোনালোকৰ বেছিক আৰু পেঞ্চন কিমান হ'ব জানিবলৈ আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব। আমি নিশ্চয় পৰৱৰ্তী ভিডিঅ'ত এই সম্পৰ্কে ডিটেইলছ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।